এবাৰ লাল চাহ খোৱাৰ পিছত নেক্সট আকৌ চাওকচোন এই দহটা বজাৰ চাহকাপ কিন্তু কাপটো বহুত ডাঙৰ কাৰণে আপোনালোকে কম দেখিছে দেই আৰু লগত জেলেপী তিনিখন আৰু এই চাহটো যে দেখিছে এইটো অকল গাখীৰতে বনাই দিছে আৰু এইটো হ'ল বিনা চেনী চাহ চাওক মই বনালে মানে কি ফাংখুং কৰি পেলাই থৈ দিওঁ মানে ধৰক এপেকেট গাখীয়ে দুবাৰ চাহ খোৱা কৰোঁ এই তাজা গাখীৰ সৰুটো যে সেইটোৱে কিন্তু এই বনাই দিলে মানে কি কৰে এক পেকেটেই মানে গোটেইটো দি দিয়ে সেইকাৰণে চাহটো ভাল হ'বই নহয় জানো মই মানা কৰোঁ যে খৰচ বেছি হ'ব তাই সেইটো নামানে নামানি পেলাই সেই তেনেকৈ গোটেই পেকেটটোত বনাই দিয়ে আৰু এই চাহকাপ খোৱাৰ পিছত দিনটো চাহ খাবলৈ মন নাযায় আৰু ভোকো নালাগে হাই হেল্ল' স্বাগতম জনালোঁ সকলোকে মোৰ আজি অন্য এটা নতুন ভিডিঅ'লে আৰু এতিয়া চাহ তাহ খাই ল'লোঁ খাই লোৱাৰ পিছত এয়া পাকঘৰলৈ সোমাই আহিলোঁ আৰু কি বনাওঁ আজি চাওকচোন চাহ তাহ খাই লৈ পেলাই আজৰি হ'লোঁ হৈ পেলাই মই নাই ভাতকেইটা বনাব লাগিব যিহেতু আজি মানে কি হ'ব আমাৰ ঘৰত এজন মানুহ আহিব ল'ৰাটোৰ লগত ঠিকাদাৰ এজন আৰু তেওঁ আহিব এটা বিশেষ কামত মানে কি হৈছে আমাৰ ইয়াত পানীৰ পাইপবিলাক বহুৱাই আছে আৰু আমাৰ ঘৰৰ ওচৰলৈকে পানীৰ পাইপ অহা নাই মই কালি ভিডিঅ'টোত কৈছিলোঁ নহয় যে কাৰেণ্টৰ ফুটা কথা এনেকৈ যে কৈছিলোঁ ঠিক সেই তেনেকৈ আমাৰ ঘৰৰ ওচৰলৈ পানী পাইপটো অহা নাই মানে সেইকাৰণে সেই ঠিকাদাৰজনক আজি যেন তেন মানে নম্বৰ লৈ ফোন চোন কৰি আজৰি হোৱাৰ পিছত তেতিয়া গম পালোঁ যে আমাৰ ল'ৰাজনৰ লগৰে আৰু এতিয়া এখন দৰ্খাস্ত লিখি পেলাই থোৱা হৈছে এতিয়া চাইনখিনি মাৰিমগৈ সেইকাৰণে আজৰি হৈছোঁ এইখন সকলোৰে ছাইন মাৰিব লাগিব মাৰি পেলাই দৰ্খাস্তখন কাউঞ্চিলাৰ তাত জমা দিব লাগিব আৰু সেইটো কাৰণে কি কৰিছোঁ যিহেতু আমাৰ বোৱাৰীজনী গাটো বেয়া আৰু মই ভাতকেইটা বনাই লওঁ ল'ৰাটোৱে অৱশ্যে মাংস আনি পোৱাই নাই তথাপিও মই ভাতকেইটা বহাই দিলোঁ আৰু এতিয়া মানে এইখিনিতো জানেই আৰু মাংস আনিলে কি কি বস্তু হেৰি কৰিব লাগে নহয় জানো সেইখিনি বহুত মানে হেৰি কৰি থাকিব লাগে যোগাৰ কৰি থাকিব লাগে সেইকাৰণে আগবাঢ়িছোঁ সেইটো কামত গতিকে এতিয়া চাই থাকক কি কৰোঁ এইবিলাক কটা বচত লাগিয়েই গ'লোঁ চাওক আৰু তাই যিহেতু কাহ হৈ আছে সেইটো কাৰণে জালুক দিম আজি মাংসত মই এনেই জালুকটো কিন্তু ইমান ব্যৱহাৰ নকৰোঁ এতিয়া তাই যিহেতু কাহ কাহৰ কাৰণে জালুক ভাল আৰু জালুক দি দিম এতিয়া চবজি তব্জি কাটিও আছোঁ আৰু আপোনালোকৰ লগত কথাও পাতি আছোঁ যিহেতু আমাৰ ইয়াত মানে কি মানুহৰ ঘৰত এতিয়া চাইন ল'বলৈ গ'লেও বহুত কষ্ট হয় জানেনে এই কিছুমান ঠাইত তললৈ নামিব লাগিব কিছুমান আকৌ ওপৰলৈ উঠিব লাগিব সেইকাৰণে কি কৰিম যি কিহৰ সমান মানে সমান ঠাইত আছে সিহঁতৰ ছাইনখিনি ল'ম আৰু ইবিলাকত এজন মানুহক দায়িত্ব দিম যিজন মানুহক মই মানে কওঁ যে কালি কৈছিলোঁ ন বিৰ কুমাৰ বুলি তেখেতৰ হাততে মই কাগজখন দি দিম তেওঁ কৰাই আনিব মই নাযাওঁ নহ'লে বৰ কষ্ট হয় আৰু অকলটো মোকে পানী নালাগে ন চবকে পানী লাগে গতিকে চব যাব লাগিব আৰু তাৰে এজনীয়ে কৈছে কি আমি চাইন নামাৰোঁ এজনী যি সেনেকৈ নিজে নিজৰ ছাইনটোকে মাৰিব নাজানে তাই কৈ বোলে আমি চাইন নামাৰোঁ তাৰপিছত আমাৰ আকৌ কাউঞ্চিলাৰগৰাকীৰ নাম হ'ল ডিম্পল ৰাভা দেই মই কৈছোঁ তাই ছেকেণ্ড ডিম্পল ৰাভা তাই চাইন নকৰিলে আমি পানী নাপাম সেইবাবে মই পানী পোৱাটো নোপোৱাটো কথাই নাই মোৰ নন ষ্টপ পানী আহিয়ে থাকে যেতিয়া মন যায় মই তেতিয়াই ল'ব পাৰোঁ তহঁতহে মৰিবি তাহাঁতকনো কি আৰু এবাল্টি পানীয়ে কাপোৰ এখন তিয়াই গাটো ঘঁহি দিলে গা ধোৱা হৈ যায় গতিকে তেহেঁতক পানী নহ'লেও হয় হোচেলটো মাৰি আছে সেইফালে গমেই পোৱা নাই কথা পাতি থাকোঁ তাই গতিকে এতিয়া তাই দিয়ে নিদিয়ে যদি তাই চাইন নিদিয়ে পুতেক ঘৰতে পুতেকে দিব বা জীয়েকেও দিব সেইটো বুজি পায় কিন্তু সেইটো অলগদ্ধটো নিজৰ ছাইনটোও মাৰিব নাজানে তাইহে আকৌ ছাইন নিদিওঁ বুলি দমভালনি মাৰে গতিকে ছাইন নিদিয়াৰ পিছত তাই গতিটো কি হ'ব কি কৰিম তাইক সেইটো তাইক গমেই পোৱা নাই গতিকে এতিয়া কামটো হ'লেই হ'ল আৰু আমাৰ ইয়াত পানীৰ বহুত অভাৱ আপোনালোকেতো গম পায়েই চাগে আৰু পাইপডাল এতিয়া পুতিম যদিনো মানে পানী আহে নাহে ভগৱান জানে আৰু আহিব চাগে এইবিলাক পাম্প ছিষ্টেম হ'ব ন আৰু ইয়াৰ পিছতে এইবিলাক মিটাৰ বহুৱাবহি সেইটো কাৰণে ঠিকাদাৰজনৰ লগত আজি ভালকৈ আলোচনাটো কৰি ল'ব লাগিব যিখিনি হেৰি লাগে সেইখিনি কৰাব লাগিব মানে কামখিনি সেইটো কাৰণে ভাতৰ যোগাৰ কৰি আছোঁ আৰু আমাৰ ইয়াত বহুত চৰ্দি কাহ এইবিলাক হৈ আছে আমাৰ ঘৰতেই লাগিছে আৰু কাহৰ দৰৱ খাইছে জ্বৰটো ইমান নাই কাহ হ'লেতো আৰু কাঁহী কাঢ়ি কেনেকুৱা হৈ গম পায়েই ন কাহটো হৈছে কিন্তু কফ চিৰাকো খাইছে ভাল হোৱা নাই ঠাণ্ডা পানী খাই ফিজৰ ক'লেও আকৌ বেয়া পাব ন সেইকাৰণে নক'ব এই ঠাণ্ডা পানী খোৱাৰ কাৰণেও হ'ব পাৰে আৰু এ চি লগায় এ চিত হেৰি কৰে ক'লেও নুশুনে আৰু পিছত গৰমটোও বেছি ন সেইটো কাৰণে সেই হয় আৰু মোৰ সেইবিলাক নাই মানে ফেনখন চলাওঁ আৰু ঠাণ্ডা লাগিলে ফেনখনো অফ কৰি থৈ দিওঁ যদিহে ঠাণ্ডা লাগে দেই এনেই ফেনখন লাগেই কমত দি পেলাই থৈ দিওঁ গতিকে সেয়াই আৰু মই কৈছোঁৱে ন মোৰ জ্বৰ চৰ নহয় কেতিয়াবাতো হ'ব লাগে ন এই বুঢ়াই হ'লোহি আজিলৈকে জ্বৰ এটা হৈ নাপালে বিশ্বাস কৰক আমাৰ ঘৰৰ মানুহো আচৰিত আজিলেই হৈ নাপালে গতিকে পতাপট কৰিছোঁ মানে ৰ'দটো নোলোৱাৰ আগতে কামখিনি বনো কৰি লওঁ আৰু যি এজন মানুহ মানুহজন যেতিয়া আহিব তেতিয়াও কথা পাতিব লাগিব আটেগুৰি মাৰি চববিলাক হেৰি কৰি ল'ব লাগিব আৰু মানুহজন অহাৰ লগে লগে ওচৰৰ মানুহকেইজনমানো আহিব তেতিয়াতো আৰু মই ভাত বনাই থাকিব নোৱাৰিম সেইকাৰণে সোনকালে কামটো কৰি লৈছোঁ গতিকে মই মছলাখিনি পিচি লওঁ আৰু দালি চব্জিখিনি হৈ লওক তাৰপিছত আকৌ লগ পাই আছোঁ এইফালে এয়া ছাগলী মাংস বহাই দিলোঁ মাংস বেছি নহয় দেই আধা কেজিহে আৰু আমাৰ ইয়াততো জানেই ন ছাগলী মাংসৰ দাম কিমান চাৰে সাতশ আঠশ এতিয়া আঠশ লৈছোঁ বাৰু আৰু এইফালে মই এইয়া ছাগলী জানিছোঁ জানেনে কল পচলা এয়া কল পচলা ভাজিছোঁ আজি আৰু এইফালে এয়া দালি চম্ভাৰ দি থৈছোঁ এইয়া আৰু এইটো কৰি থৈছোঁ চাওক দেখিছেনে হেৰিটো আৰু এতিয়া মাংস বনাই কৰি লওঁ একেবাৰে হোৱাৰ পিছতহে আকৌ এবাৰ দেখাম দেই মাংস হৈ গ'ল বুলি এইয়া চাওক মোৰ মাংস হৈ গ'ল মাংসখিনিৰ মানে বেছি তেল আছিলে কিন্তু সেইকাৰণে মই তেল কমাই দিলোঁ দিয়াৰ পিছতো এয়া তেল আকৌ ওলাই গৈছে দেখিছেনে গতিকে এতিয়া মই ৰেডি পটককৈ এতিয়া চাইনকেইটা আনি লওঁগৈ যাবলৈ ওলাইছোঁ ইফালে বৰষুণ আহিছে এনেই পাহাৰ তাতে পিছল হৈছে চাওকচোন গতিকে উপায় নাই কেইঘৰমানত যাম আৰু কেইঘৰমানক বেলেগক দায়িত্ব দি থৈ আহিম এপ্লিকেশ্যনখন তাতে থৈ আহিম তেওঁলোকে সেইখিনি কৰাই ল'ব আৰু মই যিমানখিনি পাৰোঁ সেইখিনি কৰাম আৰু মই ফোন কৰি ঘৰতে মাতি পেলাই মানে কেইজনমানকে কৰাই ল'লোঁ গতিকে এতিয়া মই গৈ থাকোঁ এপ্লিকেশ্যনখনত যে মই চাইন মৰা নাই পাহৰিয়ে গ'লোঁ প্ৰথম চাইনটো মানে মূৰটো মাৰিব দিছে পাহৰিয়ে গৈছিলোঁ মাৰি হৈ গ'লে এতিয়া চাইনখিনি মৰাই মৰাই গতিকে ওপৰৰ পৰা পৰি আছে বৰষুণ তথাপিও কাপোৰখিনি আকৌ সামৰা নাই এবাৰ ৰ'দ দিয়ে এবাৰ বৰষুণ দিয়ে গতিকে কিনো হয় চাওঁচোন বাৰু তেনেকেই থাকক এতিয়া গৈ থাকোঁ মানুহ ঘৰলৈ একদম নহয় যেতিয়া পইচা দিবি তেতিয়া পানী খাবি সেইটোত মোক নোসোমাব

আৰু ক'লৈ যাম সেই কথাটো ক'ম এতিয়া ভিতৰত সোমাই লওঁ তাৰপিছত আজি ক'ত আহি পালোঁ ক'ৰবাৰ পৰা আহি ক'ৰবাত পালোঁ সেই এটা কাৰণত মানে আৰু ইয়াৰ পৰাই আমাৰ ৰাজালৈ এটা ঘৰ লৈছোঁ এইখন আছে বেনতলাফালে অহা ৰাস্তাটো পাই গলোহি ঘৰ আৰু হাত মুখ ধ লওঁ কাপোৰখিনি চেঞ্জ কৰি লওঁ চাহ একাপ খাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ ৰাজা তাক আমাৰ ৰাজাৰ কাৰণে আজি ঘৰ এটা কিনি আনিলোঁ আগৰ ঘৰটো মানে আমি বনাই আনিছিলোঁ সেইটো পচি গ'ল তলটো লোহা আৰু সদায় ধুৱাই থাকোঁ নহয় জানো সেইকাৰণে এইটো আনিলোঁ দুহেজাৰ দি পেলাই এইটো নতুন ঘৰটোত সোমাই পেলাই সি কি কৰিম কি নকৰিম কৰিছে চাই আছে সেইটো ৰাজাৰ ঘৰখিনি আহি পাই গ'লোহি আৰু তাক আজি ক'ত সোমোৱাই দিয়াৰ লগে লগে কি তাৰ মনটো মানে ফূৰ্তি মানে নতুন ঘৰত আছে নহয় জানো আৰু তাক সেই তেতিয়া সেই তাত থৈছিলোঁ আৰু তাৰ পৰা এতিয়া দুৱাৰ মুখলৈ লৈ আহিলোঁ য'ত আমি নেকি বহি থাকোঁ তালৈ লৈ আহিলোঁ আৰু তাৰ এতিয়া ভাল লাগিছে আৰু তাৰ বয়সো হৈছে আৰু আমাৰ ঘৰত ইমান মাত কথা হৈ নাথাকে কাৰণে মানে সি ইমান হেৰিও নকয় মাত্ৰ বাইদেউ বাইদেউ বুলি কয় বা ঘৰৰ মানুহকেইটা মাতে কোনোবা আহিলে বা ফোন আহিলে হেল্ল' মেছেজ আহিলে মেছেজৰ ৰিংটনটো দিয়ে সেই তেনেকুৱাই গতিকে আমাৰ যিটো কামত আমি গৈছিলোঁ এতিয়া ৰাস্তাৰ কামটো মানে দেওবাৰে আমি ঢালাই দিম বুলি ভাবিছিলোঁ পইচা কেইটামান আছে তাৰপিছত আৰু যিজন ল'ৰাই মানে হেৰি দায়িত্বটো লৈছিলে তেওঁৰ মাকৰো বেমাৰ হৈ আছে সেইটো কাৰণে মানে ঠিৰাঙেই কৰিব পৰা নাই এতিয়া কালিলৈ শনিবাৰ ভাবিছিলোঁ কি যে বস্তুখিনি উঠাম কিন্তু মই কাইলৈ থাকিব নোৱাৰোঁ যিহেতু মোৰ মিটিং এখন আছে সেইকাৰণে তাত যাব লাগিব তাত নগ'লে মোৰ নহ'ব আৰু মানে কাউঞ্চিলাৰ তাত কাগজ এখন জমা দিব লাগিব সেইটো মই তেওঁলোকক কৈছোঁ যে তোমালোকে গৈ পেলাই দিয়াগৈ কিন্তু তেওঁলোকে কৈছে যে বাইদেউ আপুনি থাকিব লাগিব তেতিয়াহে কাগজখন আমি জমা দিম গতিকে এই দুদিনত নহ'ব দিয়া বা এতিয়া পৰহিলৈ কি হয় নাজানো আৰু ঢালাই দিয়া কামটো কাৰণ বতৰ ঠিক নহয় বৰষুণ দি আছে আমাৰ ইয়াত এইদিয়ে এইৰে তেনেকুৱা হৈ আছে গতিকে কথাখিনি ক'লোৱেই আৰু ভিডিঅ'টো দীঘল কৰি গৈ নাথাকোঁ আজিলৈ আপোনালোকক সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি আজিলৈ ভিডিঅ'টো সিমানতে সামৰণি মাৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেন্তে হ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই